Hello, স্বাগতম জানাইছো লুকুমনি ব্লগ বাৰুৱা চেনেলত সকলোকে আশা কৰো সকলো ভালে আছে কুশলে আছে আজি মই আপোনালোকক এটা বহুত ধুনীয়া ৰেচিপি শেয়াৰ কৰিম আৰু লগতে সেইদিনাখনিনো কি কি লুলু মই যে কৈছিলো বজাৰত গৈছিলো ইয়া আগৰ ব্লগটোত সেইখিনি বস্তুখিনিটো নেদেখালো বেছি বস্তু নহয় দুটা এটা জি বস্তুয়ে হক সেই বস্তুখিনি এটা আপোনালোকক দেখাম আৰু লগতে আজি মই নহয় শাশুমাই বনাব এটা ৰেচিপি আৰু কিনো ৰেচিপি হয় ব্লগটো আগলৈ কন্টিনিউ কৰি চাই থাকিব আৰু কি বস্তু লৈছো সেইখিনি মই এটা দেখাম আপোনালোকক তো সব লাগ বস্তু দেখাও যেহেতু হেগিটা বস্তু প্রথমতে দেখাই লও এটা সেট লইছো এনেকা অসমীয়া গহনা এটু এই সেটটো মই শালনিৰ কাৰণে লৈছো শালনিৰ এনে কি খৰচটি পূজালে এদিন কিনিব তাৰ পিছত মই কাৰণ তাই কাপোৰজু হৈছে ব্লু কালাৰ চিলাবনে দিছো সেই কাৰণে সেটটো মিলাই কিনিব ব্লু কালাৰ লৈছে মই এনে নহলে কেবাটাও আছে আজিকালিটো সব মিলাই পিনে এনেকুৱা ধৰণৰ গলপটা হয় ডিঙিতে লাগি থাকিব চাওকচোন কেনেকুৱা সেটটো এনেকুৱা ধৰণৰ হ'ব এনেকুৱা কাপোৰজৰ লগত পুৰা মিলি যাব সেই কাৰণে হেনাখনি এটু সেট লৈছিলো অসমীয়া গহনাত এটু আসলিটো নহয় আৰু মণিপুৰী গোল্ডত হয় কোনো এদিন পিনিব আৰু অকমান সময় কাৰণে তাৰ পিছত আকৌ ময়ে পিনিব লাগিব আৰু ফুলিজু এনেকুৱা এটা হে ফুলিজু নিপিনে তাৰ লগত এজু মই বেলে ফুলি লৈছো যেহেতু এজু ফুলিজু অকমান সৰু হেজু মই এজু অকমান দামী দে দাম লৈছে এজু ব্লু কালাৰতে এটু অকমান ডাৰ্ক ব্লু এটু অকমান লাইট ব্লু মিলি যাব দুইটাই আছে ডাৰ্ক লাইট এনেকুৱা ধৰণৰ এজু দাম লৈছে এজু কসমেটিক্সৰ দোকানত কিনিছো মই এনেকুৱা ধৰণৰ হয় এজু দেখিছেনে এটো লুটি খাই গৈছে ৰব এনেকুৱা ধৰণৰ টাইলে লৈছো এজু দেখিছেনে ফুলিজু কেনেকুৱা লাগিছে বা কমেন্ট কৰি জনাবা দেই এজু এনেকুৱা ধৰণৰ ঝুমকা টাইপৰ ব্লু কালাৰ লৈছো এটো লগত পিন্ধিবৰ কাৰণে এজু টাইবলে বহুত ভাল লাগিলে এটো ললো আৰু কি ললো দুটা নেল পলিশ দুটা ব্ৰেন্ডেড নহয় মই লগাইলুৱে এনেকুৱা হয় আৰু লব লাগিব যেহেতু সব ব্লু পিনিছে ব্লু কালাৰ নেল পলিশ লম লেকমি এটা এই দুটা মই মুলে লৈছিলো হেদিনাখনি ইমান ব্ৰেন্ডেড নহয় এটো কালাৰটো মই লগাইছি এনেকুৱা ৰেড কালাৰ হয় এটা লাইট অকমান কম ৰেড হয় এই দুটা নেল পলিশ ললো হেদিনাখনি मो ভাল লাগিলে কিবা কালাৰটো হে কানে মনললো মই ৰেড কালাৰটো মোৰ বহুত ফেভাৰিট কালাৰ হয় হাতত যেটো লগালে ভাল লাগে আৰু দুটা বস্তু লৈছিলো অৰিফ্লেমৰ হে দুটা বস্তু দেখাই আছিলো বহুত থলো আ অৰিফ্লেমৰ আজি বাইদেউ জনী আহিছিলে ৰখালো মই বুজি হে দুটাও লগতে দেখাই দিও এটো হৈছে ব্ৰেন্ডেড এটো ইম্পৰ্টেড হয় সেন্টটো ইমান ধুনিয়া স্মেলটো মানে বহুতে ধুনিয়া হয় এটো দাম লৈছে 1000 ওপৰত হ'ব সেন্টটো দামটো কিমান ভাল লাগিছে বহুত ভাল লাগিছাও তাই বহুত ভাল মানে এটা মারি মারিলে দেখিছেনা আজি বহুত খিনি তাই হেৰি কৰিছে তাই মানে গুন্ড গুটে ঘৰটোতে মাৰিছে মাৰিপৰা গুন্ডতে গুটে ঘৰটো মলমলাই আছে ইমান ধুনিয়া মানে স্মেলটো তাই কাৰণে ললো এটো তাই কাৰণে মই ইমান সেন্টেন নল গৰম দিন হলে কিন্তু তাই ভাল পায় বহুত ভাল পায় যেহেতু হৰতে কলেজলৈ গৈ থাকে এখানে তাই কাৰণে এটো ললো ইম্পৰ্টেন্ট সেন্টটো নাম হৈছে কিবা জয়েস হয় সেন্টটো নামটো এটো অৰিফ্লেমৰ হয় আৰু লগতে এটা অৰিফ্লেমৰ পা আৰু এটা ললো যেহেতু আমি এটো আজিকালি এটো লভ নেচাৰৰ এটো ফেস ওয়াশটো এনেকুৱা ধৰণৰ হৈ গ'ল আগতে বটল আছিল এটা এটো আমি এটোৱে ফেস ওয়াশ লগাও আৰু বহুত ভাল ফল পাইছো এটো লগেটো নহলে এটা নহয় গৰম হওক ঠাণ্ডা হওক 12 মাহে এটো লগাও লভ নেচাৰৰ এটো এটা এবাৰ নতুনকে ললো হিটু হে হৈছে এটো লৈছো আৰু এবাৰ এনেকুৱা ধৰণৰ আহিছে এটো এই দুটা বস্তুয়ে আজি ললো আৰু এইগিটা বস্তু দেখাবলগিয়া আছিল বস্তুগিটা মই হৈছে আপোনালোকৰ দেখা আৰু আজি লগতে এটা ৰেচিপি শেয়াৰ কৰিম হেকানে আৰু বেছি হেই কৰি নথা উপলগ এটা পাক ঘৰলে এটা ছায়াটাই হল আজি মায়ে বনাব কি কাৰি বনাব কোয়েডু প্ৰন মলাই কাৰি বনাবো আৰু বলক মোৰ লগত পাক ঘৰলে মায়ে বনাব মই শুট কৰিম লগতে আৰু মই কিবা দালি চালি বনাম ৰেচিপিটো ভাবিছো আপোনালোকৰ লগত শেয়াৰ কৰি দু বলক পাক ঘৰলে আকৌ পাক ঘৰ লগ পাম এতিয়া মিছা মাছৰ মালাইকাৰী বা প্ৰন মালাইকাৰী বনাবৰ কাৰণে 6-7টা কাজু লৈ লৈছে এটা পিয়াজ আৰু দুটা কেঁচা জলকীয়া আৰু 3-4 ফুটামান নহৰু ইমান বেছি দিব নালাগে আৰু লগতে এটা বিলাহী ধুই পেলাই এখিনি কাটি লৈছে একেলগে মিলাই এটা ফাইন পেস্ট বনাব এখিনি তাতে দি দিব ইয়া সাওক একেলগে দি দিব দি পেলাই ইয়াতে অকমান এতিয়া পানী দি দিব তেতিয়া স্মুথ হ'ব পেস্টটো খুব ভাল হ'ব ইয়া পানি দি দিছে পানি দিয়া পিছতে এতিয়া এটু পেস্ট বনাই আনিছে দেখিছে পেস্টটো কি ধুনিয়া হৈছে খুব ধুনিয়া এটা পেস্ট বনাই আনিছে পেস্টটো বনাই না পিছতে এতিয়া প্ৰনখিনি এতিয়া নিমখ হালধি খানি এতিয়া হালধি দিছে হালধি দিয়া পিছতে নিমখ দিব আইটো মিছা মাছটো খাবলে বহুত ভাল লাগে কোনে কোনে খাই ভাল পায় কমেন্ট কৰি জনাব দেই আৰু এখিনি এতিয়া কেৰাহী এখন গৰম কৰি লৈছে কেৰাহীখন গৰম কৰি লোৱা পিছতে তাতে ইয়াতে এতিয়া মিঠাতেল দি দিছে এখিনি ফ্ৰাই কৰি লব মই ফ্ৰাই হোৱা পাই খাবলে মন কৰি থাকে মই ফ্ৰাই কৰি খাই খুব ভাল পাও মিছা মাছটো আৰু ইয়া নিমখ হালধিখিনি ধুনিয়াকে হানি ললে হানি পিয়া পিছতে এখিনি এতিয়া ফ্ৰাই কৰি লব খুব ধুনিয়াকে কাৰাকে ৰঙা ৰঙাকে আৰু তেতিয়া খাবলে খুব ভাল লাগে আৰু অলমান সৰু সৰুটো ইনে ফ্ৰাই কৰি খাইও ভাল লাগে আৰু এটো এটা মালাইকাৰী বনাবো একেবাই সহজ পদ্ধতিত বনাই দেখাবো খাবছুন একদম খাবলে আগতে আমি বহুতবাৰ বনাই খাইছো মহাবিশ্ব আজি ৰেচিপিটো শেয়াৰ কৰি দিও আপোনাৰ লগত আপোনালোকও বনাই খাব পাৰিব যেহেতু একদম সহজ আৰু টাইমও একদমে নলয় খুব সহজতে বনাব পাৰি খালি পেষ্টটো বনাই ললে হৈ গল ইয়া দেখিছনে ফ্ৰাই হৈ গল ইমান ধুনিয়াকে একদম ৰঙা ৰঙা হৈ ফ্ৰাই হৈ ইয়া দেখিছে হৈ গল খাওঁ খাওঁ লাগে আৰু এটো টাইম পাই মোক খাই ভাল লাগে আৰু এখিনি এতিয়া ফ্ৰাই কৰি লোৱা পিছতে হে একেখন কেৰাহিতে আৰু কমমান মিঠাতেল দি দিব মিঠাতেল দিয়া পিছতে তাতে অকন কেটা মানে এটা জিৰা দিছে কমন দে বেছি দিব নালাগে আৰু জিৰা দিয়া পিছতে এটা পেষ্টত কি কি দি লব চাওকচোন ইয়াতে আধা চামুচ হালধি দিছে আপোনালোকে যিমানটো দিয়ে হিমানটো দি লব আৰু অলপ নিমখ দিছে সোৱাদ অনুসৰি আধা চামুচত কম নিজৰ সোৱাদ অনুসৰি দি লৈছে আৰু এয়া 1 চামুচ পুৰা 1 চামুচে হ'ব ধনিয়া পাউডাৰ দিছে ধনিয়া পাউডাৰ দিয়া পিছতে অকমান পানী দিছে পানী দি এখিনি গুটেখিনি মিলাই লব দেখিছে কিমান সহজ পদ্ধতিত বনাইছে আৰু ইয়াতে এতিয়া মছলাখিনি দি দিছে মছলাখিনি দি পেলাই এতিয়া কি কৰিব ভালদৰে মছলাখিনি ভাজি লব 1 মিনিটমান সময় এনেকে লৰাই ভাজি লব যেতিয়ালৈকে মছলা গুণটো বুজা যায় মছলা গুণটো গলেহে খাবলে খুব ভাল হয় আৰু ইয়াতে অকন পানী দি দিছে যেহেতু তলৰ লাগি যোৱা চান্সটো থাকে আৰু পানী বেছি নিদিয়ে যেহেতু মালাইকাৰী গাতে লগা হয় সেই কাৰণে আৰু ইয়াতে এতিয়া জলকীয়া গুৰি দি দিছে আপোনালোকে সোৱাদ অনুসৰি জলকীয়া গুৰি দি দিব আৰু সবয়ে নিজৰ এটা টেষ্ট থাকে যিমানটো লাগে আপোনালোকে হিমানটো দি লব আৰু এখিনি মিলাই দিছে এখিনি এতিয়া দেখিছে নহয় অলপ অলপকে ফুট ফুটকে এতিয়া এখিনি অকমান পকিবলে লবা গ্যাসটো আপোনালোকে লো মিডিয়ামৰ ৰাখিব যিহেতু তলত লাগি যাব পৰা চান্স থাকে ইয়া দেখিছে এটা ধুনিয়া উতল আহি গৈছে উতল আহা লগে তাতে মিছা মাছখিনি দি দিছে ইয়া মিছা মাছখিনি দি পেলাই আকৌ 2-3 মিনিট মান উতলাই লব ধুনিয়াকে মছলাখিনি লগত মিলি নুজুৱালৈকে এখিনি 3 মিনিট মান সময় উতলাই দিব আৰু পানীটো ইমানতে ৰাখিব যেহেতু গাৰাগাৰাকে হ'ব এটো বেছি জুলটো নাখায় ইয়া দেখিছে যে 3-4 মিনিট মানে 4 মিনিট মান সময় উতলালে হৈ যাব যেহেতু মছলাখিনি ভাজি লৈছে আৰু মিছা মাছখিনিও ভাজি লৈছে দুইটা ভাজি লৈছে যেতিয়া আৰু ইমান হেই কৰিবলৈ দৰকাৰ নাই এখিনি হৈয়ে গল এতিয়া এটা বাটিত এখিনি কাহি লব চাবচোন আৰু বাটিত কাহি লোৱা পিছতে যেহেতু মালাইকাৰী ইয়াতে এটা বস্তুটো দিয়ে এটো কি হৈছে আপোনালোকে তো জানেই এটো হৈছে আমুল ফ্ৰেছ ক্ৰীম দি দিব এতিয়া এই আমুল ফ্ৰেছ ক্ৰীমখিনি দি দিছে আৰু খাবলৈ যে কেনেকুৱা ধুনিয়া হয় নহয় বহুত ভাল লাগে আপোনালোকে বনাব কেতিয়াবা আলহী ঘৰলৈ মাতলে আলহী বনাই খুৱাবচোন আপুনি বহুত ভাল পাব খাই পেলাই আৰু এনে সেইকাৰণে মই আপোনালোকৰ আগৰ লগত আজি ৰেচিপিটো শেয়াৰ কৰিলোঁ কমেন্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব দেই ৰেচিপিটো কেনেকুৱা হৈছে এতিয়া 10:30 মানে বাজিলে পনকাৰী ৰেচিপিটো মায়ে বনালে আপোনালোকৰ লগত মই শেয়াৰ কৰি দিলো আৰু পনকাৰীটো এনেকৈ বনাই খাবচোন বহুত ভাল লাগে আৰু পন এটো মালাইকাৰী বনাইছে বহুত টেষ্টি হয় আৰু ৰেচিপিটো কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব মায়ে বনাইছে মায়েটো টেষ্টি বনাই আপোনালোকে জানেই আৰু আজি এই ভিডিওটো মই ইমানতে সামৰিছো আজি ভিডিওটো চাই আপোনালোকে এটা লাইক কৰিব লগতে মোৰ ভিডিওবিলাক শেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডৰ লগত বন্ধুবৰ্গৰ লগত পৰিয়ালৰ লগত আৰু লগতে কমেন্ট কৰিব যি সকল নতুন মোৰ channel subscribe korbo lagate bell icon press kare jetia video di notification apnaloke prothomete pabo aru video tu sabo paibo ako log pam notun video recipe blogging loi tetia lage bye bye.